হেই গাইজ, চাউলটো পাতৰবিলাকৰ পাতৰবিলাকৰ অন্য এটা ভিডিঅ' গাইজ, সকলোকে শত শত প্ৰণাম গাইজ। ধুনীয়াকৈ যে ৰাতিপুৱা উঠি মানে মোবাইলটো চালো, চালো যে গাইজ কিমান পোষ্ট, কিমান ষ্টেটাছ, মানে কণ্টিনিউ আহি আছে বেক টু বেক। মানে আজি অসমৰ বিখ্যাত ইউটিউবাৰ ডিম্পু বৰুৱাৰ বাৰ্থডে, আৰু আজিলৈকে মই অধমে মানে কি ডিম্পুদাৰ লগত ফেচ টু ফেচ আজিলৈকে মানে দেখা দেখি হোৱা নাই। আজি যিহেতু মানে বাৰ্থডে ভাবিছিলো কিবা যাম বুলি, কিন্তু বতৰটো চাবচোন কেনেকুৱা মানে কলামল হৈ আছে। মানে গাইজ বতৰটো একো ভৰসা নহা আছে, যদিহে মানে বতৰটো ভাল কৰে যাবলৈ চেষ্টা কৰিম নিশ্চয়। আৰু এইফালে মাধৱৰ মানে যিটো আহি পেলা, তহঁতে কি যাবি নেকি এতিয়া? আৰু আজি প্ৰথমবাৰ ডিম্পুদাৰ বাৰ্থডে খাবলৈ গৈ আছো, আৰু অকল বাৰ্থডে খাবলৈ গ'লে নহব, তাৰমানে গিফ্টটো নিব লাগিব। এতিয়া মানে কি গিফ্ট নিওঁ তাকে মানে চিন্তা হৈ আছে ৰব। আৰু গেছ কলটা গুচি পালো, আৰু কলটা গুচিত মানে কি এই ঘৰ মানুহ তাৰ এই দাব দেখা পালো, ভাবছো কি দাবে লৈ যাওঁ নেকি। ঘৰে চৰাই গেছ চবতে সোমাই গৈছো, লাষ্টত নহয় গৈছি হা। অ দাদা মোক এটা দেখচোন, এ দাম এটা অলপ ভাল চাই দিলি অলপ, জাষ্ট পাৰি থৈছে মাত্ৰ, পুৰা একদম ফ্ৰেছ ফ্ৰেছ দাম। ইয়াৰ পৰা এটা লৈ লওঁ ধুনীয়াকে, মানে ডাঙৰ চলিছো এই গাইজ। আৰু গাইজ ফাইনেলি লৈ ল'লো এইটো দাম, ঠিকে আছে না? বঢ়িয়া বঢ়িয়া মজা ও ভাই, মালটো কেনে লাগিল? একদম ভাই মজা। এতিয়া তো লওঁ মই গাড়ী চলোৱা নে তো চলবি গাড়ী? মই হলেও চলাম দে চলো। আৰু এতিয়া মোৰ মানে যিহেতু মানে গিফ্টটো হৈ গ'ল, কোনো টেনশ্যন নাই, ধুনীয়া একদম বহি থাকিলে হ'ল। কিন্তু ইয়াৰ লোৱাৰ মানে অলপ ভাতটোহে অলপ মানে বেয়া হ'ল, মানে এটা ভাত হোৱা লাগিছিল আৰু। আৰু বাকী ভাই মোকতো দামটো হৈ গ'ল, ধুনীয়া একদম গিফ্ট, বাকী তহঁতে কি ল'ম বুলি ভাবিছা? তো ভাই মই বাৰ্থডে কথা ভাবি এতিয়া মাথাই বিষি গৈছে ভাই, কি লওঁ তাকে ভাবি আছো। অ ধুনীয়াকৈ ঘৰত দেখা পালো, ঘৰত আৰু এতিয়া পাই গলো চক বজাৰ, আৰু ইয়াতে নয়নৰ যিটো মানে কিবা এটা গিফ্ট ল'ব, কি ল'বি ভাই? আৰু এতিয়া মানে সকলোৰে গিফ্ট লোৱা হৈ গ'ল, আৰু ইয়াৰ পৰা বেছি দূৰ নাই, অকণমান গ'লে মানে আমি পাই যাম। অ ভাই কিমান মান যাব লাগিব? আৰু বাৰ্থডে বয় ডিম্পুদা আজি প্ৰথমবাৰ লগ পালো, এনেকা এটা গিফ্ট দিলো, কেনেকুৱা লাগিল? মানে কি কম আৰু, আজিকালি মই যেতিয়া লাডাখত যাই আছো, খাই পেলাই অলপ শক্তি কথা ল'ব লাগে, ঘৰ যাম ইয়াতো গাজি গাজি ভাত চব খাই যাবা বহা। ঠিক আছে, আৰু এইফালে গিফ্ট পাৰ্চেল হৈ আছে, মানে উঠাই আছে লৈ যাই আছে ঘৰৰ ফালে। আমাৰ আহোঁতে যিহেতু মানে দেৰি হ'ল, সকলোৱে মানে খোৱাত ব্যস্ত বৰ্তমান। আৰু মন্তৰা মুখেদি খাইছে নে মাথা চাথা গোটেই একদম লেটে লৈছে? মুখেদিয়ে খাইছো, কিন্তু কোনো লাগা নাই, মোকে লাগিছে প্ৰথমে। তোৰ ভাই এটা আছে সি মানে এক্সট্ৰা না মানুহটো অলপ, সেইকাৰণে মাথা চাথা চব মানে। বাকী তুমি কিবা খালা না? নাই নাই, জাষ্ট আহি পাইছো, তোৰ ভাত চাত খাই ল'বা। আৰু ডিম্পু বাই আজি বাৰ্থডে, যিহেতু মোৰ ফালৰ পৰা তাক উইচ থাকিল, তো হেপি বাৰ্থডে ডিম্পু বাই। তলৰ ফালে চলিছে খানা পিনা, আৰু এতিয়া মই মানে বিল্ডিঙৰ ওপৰত আহিলো, আৰু বিল্ডিংটো কেনেকুৱা বনাইছে কি বনাইছে গোটেইখিনি দেখাই আছো এতিয়া। এটা ৰুম এই গাইজ, গোটেই এটা হল, সেইপিনে এটা, এইপিনে এটা, তাৰ পিছফালে এটা আছে, এইটো আছে, এইটো আছে, এই গাইজ এইপিনে কৰিডৰো আছে ধুনীয়া একদম, মানে পিছফালৰ পৰা ধুনীয়া একদম এচি আহিব, নেচাৰেল এচি, এইপিনে চাব পাৰে। আৰু এইটো আছে পুখুৰী, আৰু দুই নম্বৰ ফ্ল'ৰটো মানে এইপিনে ছাদখন ঢালিছে, কিন্তু ৰুমবোৰ মানে কমপ্লিট কৰা নাই। আৰু মই যে তলত মানে বাকীবোৰ গ'লে হাতত গাইজ মোৰ এটা মাৰাই যাব। আৰু এইফালে যে ধুবটা ফুড ব্লগাৰ, সদায় মানে বেলেগৰ খানা টেষ্ট কৰি থাকে, আজি ডিম্পু তাৰ খানা কেনেকুৱা? আৰু এতিয়া আমিও খাওঁ, কিমাননো আৰু ৰখি থাকিম গাইজ, এইপিনে মানে ডিম্পুটাও সোৱাদ লাগি গৈছে, খাই লওঁ দে। বাকী কেনে আছে যিটো নয়ন, কেনে হে মাধৱ? আৰু এইফালে এটা বম ডাঙৰ কেক আহিছে, সকলো মানুহ মানে ভৰ্তি হৈ গৈছে। এইটো এতিয়া মানে কেক কাটিং হ'ব, 5 কেজিৰ কেক। আৰু মানুহে আপোনাৰ কেনেকুৱা এই পুৰা এক্সাইটেড হৈছে কাটিবৰ কাৰণে, এইপিনে লিখা আছে ইউটিউব, ইনষ্টাগ্ৰাম, ফেচবুক, বাৰ্থডে ডিম্পু, মজা। আৰু কাটাৰ কাৰণে এইপিনে দাও লৈছে, এইখন বিখ্যাত দাও, আৰু এই দাৱৰে কেক কাটিং হ'ব, কেক কাটিং। আজি মোৰ জন্মদিন, তো প্ৰাইম বেকছৰ তৰফৰ পৰা কেক অনা হৈছে, ওপৰত ইউটিউব, তলত ইনষ্টাগ্ৰাম, আৰু তলত ফেচবুক, তো সকলোৱে সদৃত দি কাটা যাওঁ। উল
এতিয়া আমার সকলের এটাই মকসদ আর এবার দাদা আসছিল মানে হায়া বসা লোপিনে এপিনে পুরো হায়া বসা ভাই ভাই সাউন্ড সাউন্ড না বাপরে বাপ আর এটা যাবো ভাই ভাই লিম্বু না এইখান লাগাবো নাকি আর এটা সময় প্রায় চারিটা বাজি গেল আর মানুষ চকসন এটাও মানে কিমান আহিছে এইপিনে মানে পুরো ব্যস্ত মানুষ মানে ভিডিও করবো পড়ার অবস্থা নাই আর বুঝতো একদম অবস্থা নাই ডিম্পু যার সময় নাই তো হলেও ভাই ভাই দিলো তো যা যা হয়েছে যাবো তেন্তাই রাতবার পায়।